প্ৰশিক্ষণৰ বাবে তেওঁলোকে দেৰগাঁৱৰ লাচিত বৰফুকন একাডেমীত উপস্থিত হ'ব। অহা 7 অক্টোবৰ তাৰিখে আমি অসম আৰক্ষীৰ বিভিন্ন পৰ্যায়ৰ 5000 আৰু নতুন পদ নিযুক্তিৰ বাবে মুকলি কৰি দিম, যাতে অসম আৰক্ষী এটা ৰিক্ত স্থল যুক্ত য'ত খালী ভেকেন্সি নথকা এটা আৰক্ষী বললৈ ৰূপান্তৰ হ'ব পাৰে। হ'ব মই দেখা নাই অ বাবা, মই চোৱাই নাই কিনো বিতৰ্কিত মন্ত্ৰ। মই ৰাতিটো সোনকালে আহি শুই থাকিলোঁ। ইয়াত বিজিকসকলে পিটি কৰিলে তেওঁলোকো, তেওঁলোকে শকত পিটি পিটি কৰোঁতে খাই দিছে। তেওঁলোকে ইউনিফৰ্মত খাব লাগে বুলি কথা নহয়, পিটিটো এটা দীক্ষান্ত সমাৰোহৰে এটা পাৰ্ট হয়, যিখিনিয়ে পিছত ভাৰতীয় ফ্লেগৰ নিচানত পিটি কৰিলে শপত সকলোৱে খায়, আৰু দীক্ষান্ত সমাৰোহৰ পাৰ্ট এটা হিচাপে পিটিটো আছে পেৰেডৰ লগতে। এই 7 অক্টোবৰত আৰু 5000 পোষ্ট ওলাব, আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22000 ওলাব, 1 লাখটো পাৰ হৈ যাব। এতিয়া 1,10,000লৈকে গতি কৰিব। এইবিলাক এইবিলাক অদ্ভুত অদ্ভুত কাৰ্যসূচী মই আগতে জীৱনত শুনা নাই। কিবা চৰে চৰে, বাগানে বাগানে, চাঙে চাঙে, দুদিন পিছত গছে গছেও যাব। গতিকে ইয়াত আমি কমেণ্ট দি লাভ নাই। বিজেপি মানুহৰ হৃদয়ে হৃদয়ে, মানুহৰ অন্তৰে অন্তৰে বিজেপি, বাকীসকল চাঙত যাব, বাগিচাত যাব, বাগানত যাব। আমি